নমস্কাৰ, মই পংকজ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল পি জি আসাম। মই আজি আপোনালোকক এটা বস্তু দেখুৱাবলৈ আহিছোঁ। এইটো হ'ল এই বস্তুটো, ইয়াৰ নাম হ'ল ৰুটি মেকাৰ। আমিতো নেটত চাবলৈ পাওঁ বিভিন্ন ধৰণৰ ৰুটি মেকাৰ, কিন্তু এইটো হ'ল আমাৰ ঘৰত বনোৱা এটা ৰুটি মেকাৰ। মোৰ ভাগিন এটা আছে, সি বনাইছে। খুব ধুনীয়াকৈ ৰুটিটো মানে গোল হয় বুলি ক'ব লাগিব এতিয়া। তো এইটো মহিলাসকলৰ কাৰণে অতিকৈ প্ৰয়োজনীয় বস্তু বুলি মই ভাবোঁ। সেইকাৰণে আপোনালোকক মই আজি দেখাবলৈ আহিলোঁ যে এই ৰুটি মেকাৰটোৱে কিদৰে ৰুটি বনাব পাৰে ইমান সহজত মানে। আপোনালোকতো তাৰ কাৰণে মই দেখাব বিচাৰিছোঁ। তাৰ কাৰণে আগতে মই ৰুটি লাডু কেইটামান মই বনাই ৰাখিছিলোঁ। এতিয়া মই আপোনালোকক দেখুৱাম যে এই ৰুটি মেকাৰটোৱে কিমান সহজত আপোনালোকে ৰুটি বনাব পাৰিব। তো আহক, প্ৰথম এটা মই লাডু লৈছোঁ আৰু কিমান উজুকৈ আপোনালোকে এইটো ৰুটি বনাব পাৰিব চাই থাকক। তো লাডুটো ইয়াত থ'লোঁ, ইয়াত বেলেগ একো নাই, এইটো বছ ইয়াত এনেকৈ থ'ব লাগিব আৰু এইটো দি প্ৰেছ কৰিব লাগিব। অলপমান জোৰ দিব লাগিব বাৰু, এনেকৈ জোৰ দিয়াৰ পিছত এইটো দাঙিব। এই আপোনালোকে চব ইমান সুন্দৰ এটা ৰুটি হৈছে দেখা পাইছে চাগে। এইটো চব কিমান সহজত, কিমান ধুনীয়া এটা ৰুটি। মই আপোনালোকক আকৌ দেখুৱাম, এইবাৰ মই লুচি বনাবৰ কাৰণে কিদৰে আপোনালোকে কৰিব সেইটো বস্তুটো দেখাইছোঁ। লুচি বনাবলৈ সৰু সৰু লাডু বনাব লাগিব। তো এই এনেকৈ থৈ পেলাই এইটো ইয়াত দি অকণমান জোৰ দি প্ৰেচাৰ কৰিব লাগিব। তাৰপিছত চাওক, এই আপোনালোকৰ লুচি হৈ গ'ল। এতিয়া আপোনালোকক আৰু এটা মই দেখুৱাম, পটাপট দেখাইছোঁ, আৰু বেছি দেখাবলগীয়া বস্তু নহয় এইটো। এইটো চাওক, চাৰিটাৰ লুচি আপোনাৰ মানে ৰুটি আপোনালোকে একেলগতে ইয়াত বনাব পাৰিব, ঝেমেলা নাই। আৰু লুচি খাম বুলি ক'লে মানে এইটো যদি থাকে আপোনালোকৰ ঘৰত, তেতিয়া আপোনালোকৰ ঝেমেলা নহয় আৰু। এইবাৰ চাব আপোনালোকে মেজিক বুলিয়ে কৈছিলোঁ আৰু মই, এতিয়া কিমান সুন্দৰকৈ চাৰিটা ৰুটি হৈ গৈছে আপোনালোকে দেখা পাইছে। এয়া চাওক আপোনালোকৰ চকুৰ আগতে মই ইমান জলদি চাৰিটা ৰুটি। আমিতো মতা মানুহবিলাকে বেলিলে মানে কি হয়, ৰুটিটো এইটো পূৰা আমাৰ অসমৰ মেপখনৰ নিচিনাই হয়, কিন্তু ইয়াত এনেকৈ যেনেকৈ আপুনি দিয়ে লাগে লাডুটো আপুনি এনেকৈ টেপেনা কৰিয়ে দিয়ক। ইয়াত এইটো থৈছোঁ অকণমান, কিন্তু ইয়াত অলপ তেল অলপ দিব লাগে, সেইটোৱে ইয়াৰ কাম আৰু। গছ যেনেকৈ দিয়ক লাগে, তাৰপিছত আপুনি এখন ইয়াত দি এইটো প্ৰেছ কৰক। তাৰপিছত ডাঙৰ চাওক, আপোনাৰ ৰুটি গোলেই হ'ব যেনেকৈ ৰাখক আপুনি। তো আপোনালোকক এটা মই ডাঙৰ এতিয়া শুকান ৰুটি মানে ডাঙৰ ডাঙৰ শুকান ৰুটি বনাবলৈ হ'লে কিমান সহজ হয় সেইটো দেখুৱাই দিছোঁ। অলপমান তেল লগাব লাগিব খালি। ইয়াত থলোঁ মই আৰু এইটো ইয়াত দিলোঁ, অলপ পেষ্ট দিব লাগিব জোৰকৈ। এয়া চাওক শুকান ৰুটি চাইজ কি ধুনীয়া হৈছে, একদম পাতলা ধুনীয়া হৈছে একদম। তাৰপিছত আৰু এটা আছে, মই ডাঙৰ ৰুটি মই আপোনালোকক দেখুৱাইছোঁ। প্ৰেছটো যদি আপোনালোকে ভালকৈ দিব পাৰে তেতিয়া ৰুটিটো আৰু ধুনীয়া পাতলা হ'ব। এয়া চাওক ইমান ধুনীয়া ৰুটি দেখা পালে। এইটোৱে হ'ল হোমমেড ৰুটি মেকাৰ। এতিয়া মই এটা কথা কওঁ, এই হোমমেড ৰুটি মেকাৰটো যদি আপোনালোকৰ প্ৰয়োজন বুলি ভাবে বা ল'ব বিচাৰিছে, তেতিয়াহ'লে মোৰ এই ভিডিঅ'টোৰ তলৰ ডেছক্ৰিপশ্যনত ইয়াৰ মানে মোক কণ্টেক্ট কৰিবৰ কাৰণে মোৰ ফোন নাম্বাৰটো দি দিম। যদি আপোনালোকক এইটো প্ৰয়োজন তেতিয়া আপোনালোকে মোক কণ্টেক্ট কৰি এইটো ল'ব পাৰিব। যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰক, যদি নতুন ছাবস্ক্ৰাইব কৰক আৰু এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰক, যাতে প্ৰত্যেক মহিলাসকলে গম পায় যে ঘৰতে বনোৱা ৰুটি মেকাৰৰ দ্বাৰা ইমান সহজে ৰুটি বনাব পাৰি। তাৰ কাৰণে এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰক। এই ভিডিঅ' ইমানতে সামৰণি মাৰিছোঁ, বাই বাই। যদি ভিডিঅ'টো ভাল লাগিছে, যদি এই ভিডিঅ'টো চাই ভাল লাগিল, তেতিয়াহ'লে আপোনালোকে ভাবে যে এই ৰুটি মেকাৰটোৰ ভিডিঅ'টো তেতিয়া বেয়া থাকিলে।